যদি আমি হিসাব করো পুরনা আর নতুন টোটাল 37,20,000 পরিয়ালে অরুণোদয় আসনি লাভ করিব অরুণোদয় 3.0 নতুন আর পুরনা মিলি আর ইয়াত যদি আমি 126 হরণ করো কম বেশি পরিমাণে 30,000 পরিয়ালে প্রতি সমষ্টিতে অরুণোদয় লাভ করিব আমার এখন জিলা পর্যায়ের কমিটি আছে তেওঁলোকে জিলাত বহি যোন সমষ্টিত জনসংখ্যা বেশি তাত অরুণোদয় বেশি দিব যোন সমষ্টিত জনসংখ্যা কম তাত অরুণোদয় কম দিব মই কার্বি আলং জিলার নতুন এটা সমষ্টি হয়েছে তাত আমার সর্বমুঠ লোক আছে 90,000 আনহাতে আমার অসমত আন কিছুমান সমষ্টি আছে যার ভোটদাতা 3,00,000 গতিকে 3,00,000 আর 80,000 দুইটাতে আমি এটা সামঞ্জস্য বহাব লাগিব আর সেই কারণে এভারেজ 30,000 কিন্তু কোনোবা কোনোবা সমষ্টিত 28,000 কোনোবা সমষ্টিত 32,000 লোকেও অরুণোদয় পাব জিলা পর্যায়ের কমিটিখনে এই টার্গেট বিতরণ করিব ইয়ার পিছত জিলা সমিতিয়ে প্রত্যেকটো ভোট কেন্দ্রলৈ এই টার্গেট বিতরণ করিব অর্থাৎ 30,000 জালুকবাড়ী সমষ্টিত যদি অরুণোদয় মোৰ ভোটার লিস্টত ভোট গ্রহণ কেন্দ্র আছে 200টা এই 200টা ভোট গ্রহণ কেন্দ্রত জনসংখ্যা অনুসৰি আৰু দুখীয়া মানুহৰ পৰিবেশ পৰিস্থিতি অধ্যয়ন কৰি প্ৰত্যেকটো বুথত সমান নহয় সমানুপাতিকভাৱে জিলা পৰ্যায়ৰ কমিটিয়ে প্ৰত্যেকটো বুথৰ বাবে অৰুণোদয় হিতাধিকাৰীৰ সংখ্যা আবণ্টন কৰিব সমান নহয় বুলি মই কিয় কলো কোনোবা ভোট গ্রহণ কেন্দ্রত 300 ভোট থাকে কোনোবা ভোট গ্রহণ কেন্দ্রত 1,000 ভোট থাকে সমানুপাতিকভাৱে তেওঁলোকে এই কোটা 30,000ৰ কোটা প্ৰত্যেকটো ভোট গ্রহণ কেন্দ্রলৈ তেওঁলোকে ভাগ কৰি দিব ভাগ কৰি দিয়াৰ পিছত সিলেকশনৰ এটা প্ৰক্ৰিয়া আৰম্ভ হ'ব পঞ্চায়ত বৰ্তমান নাই কাৰণে আমি জিলা উপায়ুক্তৰ দায়িত্ব দিছো যে আপোনালোকে গাঁও পঞ্চায়তৰ সেক্রেটারি আৰু 4 জন মনোনীত ব্যক্তিক লৈ গাঁও সভাখন পৰিচালনা কৰিব এতিয়া অরুণোদয় পাবৰ কাৰণে আমাৰ মানদণ্ড কি হ'ব সকলোৱে আবেদন কৰিব আমি কাক অরুণোদয় দিম প্ৰথম অরুণোদয় পাবৰ কাৰণে মোৰ এখন ৰেচন কাৰ্ড থাকিব লাগিব যাৰ ৰেচন কাৰ্ড নাই সি ৰেচন কাৰ্ড বনাই ল'ব কিন্তু ৰেচন কাৰ্ড থাকিবই লাগিব যাতে লাহে লাহে আমি ৰেচন কাৰ্ডৰ লগত অরুণোদয় আমি সামঞ্জস্য ৰাখিব পাৰোঁ বিধানসভাতো প্ৰশ্ন কৰিলে আমি তেওঁ ডিটেইলছ দিব পাৰোঁ কাৰণ ৰেচন কাৰ্ডত দেউতাক মাক এড্ৰেছ আৰু আধাৰৰ লগত ৰেচন কাৰ্ডখন জড়িত হৈ আছে তাৰমানে অসমত অরুণোদয় 3.0 ৰেচন কাৰ্ড আধাৰ অরুণোদয় এটাই ডাটাবেছ হ'ব আমি লগে লগে যোনে যি প্ৰশ্ন কৰে আমি লগে লগে উত্তৰ আমি দিব পাৰিম অরুণোদয় পাবৰ কাৰণে আমি কি কৰোঁ প্ৰথম অরুণোদয় আমি কাক দিওঁ যে গাঁওখনত গোটেই মানুহ বহিলে মিটিং হ'ল যে আমাৰ গাঁৱত 100 অরুণোদয় আহিছে আমি কেনেকৈ বিতৰণ কৰিম বহুত সময়ত বহুত মহিলাই মোক কয় বাবা মই অরুণোদয় পোৱা নাই কোনোবাই কয় মই অরুণোদয় পাইছোঁ কোনোবাই কৈছে মই ধনী মানুহে অরুণোদয় পালে দুখীয়াই পোৱা নাই মই ইলেকশ্যন মিটিঙত গলে মানুহে এনেকুৱা বহুত অভিযোগ কৰে আজি অসমৰ সকলো জাগাতে 2,000, 3,000, 5,000 মানুহ বহি আছে বিশেষকৈ আই মাতৃসকল বহি আছে অরুণোদয়ৰ বিষয়ে শুনিবৰ কাৰণে মই বুজাই দিব খুজিছো যে অরুণোদয় কোনে কোনে পাব লাগে প্ৰথম অরুণোদয় পাব কোনে লাগে বিধবা মহিলা গৰাকী অর্থাৎ যি পৰিয়ালত বিধবা মহিলা আছে সেই পৰিয়ালে অরুণোদয় আঁচনি পাব লাগে
যদি কোনোবা পৰিয়ালত 45 বছৰৰ ওপৰৰ অবিবাহিতা ছোৱালী আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে। কোনোবা পৰিয়ালত যদি বিবাহ বিচ্ছেদ হোৱা মহিলা আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে। কোনোবা পৰিয়ালত যদি স্বামীয়ে বিবাহ বিচ্ছেদ আইনমতে দিয়া নাই কিন্তু এৰি থৈ গুচি গ'ল তেনেকুৱা মহিলা থকা পৰিয়ালত অৰুণোদয় পাব লাগে। এইটো হল অৰুণোদয় প্ৰথম নিয়ম। দ্বিতীয় অৰুণোদয় কোনে পাব লাগে? কাৰোবাৰ ঘৰত যদি তৃতীয় লিংগৰ ব্যক্তি আছে, পুৰুষ আৰু মহিলাৰ পিছত আৰু এটা লিংগ থাকে, উভয় লিংগ, উভয় লিংগ থকা পৰিয়ালতো অৰুণোদয় আমি দিব লাগে। তৃতীয়তে যাৰ ঘৰত দিব্যাংগ ব্যক্তি আছে, কাৰণ পৰিয়ালটোৱে দিব্যাংগ ল'ৰা ছোৱালী এটাক চাবৰ কাৰণে খৰচ কৰিব লাগে, দিব্যাংগ ব্যক্তি থকা পৰিয়ালক আমি অৰুণোদয় দিব লাগে। তৃতীয়, চৰকাৰী বৃদ্ধাশ্ৰমত যিসকল আইতা থাকে সেই আইতাসকলক আমি অৰুণোদয় দিবই লাগে। তৃতীয়তে যাৰ ঘৰত এইডছৰ বেমাৰী আছে, থেলাছেমিয়া আছে, হিমোফেলিয়া আছে, চেৰিবেল পালচি আছে, কুষ্ঠ ৰোগ আছে, অটিজিম আছে, এওঁলোকৰ পৰিয়ালতো আমি অৰুণোদয় দিব লাগে। কোনোবা মহিলা যদি ভিক্ষা কৰি জীৱন নিৰ্বাহ কৰে তেওঁলোককো ডিচিসকলে বিচাৰি উলিয়াই অৰুণোদয় দিব লাগে। আৰু এইখিনি মহিলাক অৰুণোদয় দিয়াৰ পিছত যিখিনি বাকী থাকে সেইখিনি যাৰ বাৰ্ষিক উপাৰ্জন 2,00,000 টকাতকৈ কম তেওঁলোকে অৰুণোদয় আঁচনি পাব পাৰিব। অৰ্থাৎ প্ৰথমতে বিধৱা, ডাইভোর্স মহিলা, দিব্যাংগ ব্যক্তি থকা পৰিয়াল আৰু বেমাৰী ব্যক্তি থকা পৰিয়াল, HIV, থেলাছেমিয়া, হিমোফেলিয়া আৰু ভিক্ষা কৰি খোৱা আই মাতৃসকলক আগত অৰুণোদয় দি যিখিনি বাচি ৰব সেইখিনি আমি দুখীয়া পৰিয়ালক অৰুণোদয় দিম 2,00,000 টকাতকৈ যাৰ আৰ্থিক উপাৰ্জন কম। ৰেচন কাৰ্ডৰ ক্ষেত্ৰত আমি 4,00,000 টকাৰ মৰ্যাদা ৰাখিছো যে 4,00,000 টকা বাৰ্ষিক উপাৰ্জন হলেও ৰেচন কাৰ্ড পাব, কিন্তু অৰুণোদয় 2,00,000 টকা বাৰ্ষিক উপাৰ্জন হলে অৰুণোদয় পাব, তাতকৈ বেছি টকা উপাৰ্জন কৰা পৰিয়ালে অৰুণোদয় নাপায়। ৰেচন কাৰ্ডৰ ক্ষেত্ৰতো আমি এটা নিয়ম কৰিছো যে 2,00,000ৰ তলৰ পৰিয়ালক প্ৰথমতে ৰেচন কাৰ্ড দিহে বাকী থকা ৰৈ যায় তেতিয়াহে আমি 4,00,000লৈকে যাম, নহলে আমাৰ মানদণ্ড 2,00,000 টকাতে সীমাবদ্ধ হ'ব। এতিয়া অৰুণোদয় কোনে কোনে নাপাব এই বিষয়েও আমি জনাটো উচিত। আমাৰ মন্ত্ৰী, বিধায়ক, প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন বিধায়ক এওঁলোকৰ পৰিয়ালে অৰুণোদয় নাপায়। পঞ্চায়তী ৰাজৰ বৰ্তমানৰ সদস্য বা কোনোবাই যদি মেম্বাৰ অহা ইলেকশ্যনত জিকে বা প্ৰেচিডেণ্ট ছেক্ৰেটাৰী জিকে তেওঁলোকে নিজৰ নাম অৰুণোদয়ৰ পৰা বাদ দিব লাগিব। আজিৰ দিনত পঞ্চায়ত নাই, সকলোৱে ল'ব পাৰিব, কিন্তু যদি তেওঁলোকে ভৱিষ্যতে পঞ্চায়তত মেম্বাৰ, সদস্য, প্ৰেচিডেণ্ট হয় অৰুণোদয় আজি ল'লেও তেতিয়া তেওঁলোকে অৰুণোদয়টোৰ পৰা নিজৰ নাম গুচাব লাগিব। যিসকলে মেম্বাৰ, প্ৰেচিডেণ্ট হ'ম বুলি ভাবি থৈছে তেওঁলোকে এই পইণ্টটো মনত ৰাখিব। চৰকাৰী চাকৰিয়াল, পেচাদাৰী ব্যক্তি, শিক্ষক, পেঞ্চনাৰ আন কোনেও অৰুণোদয় নাপাব, আনকি অংগনবাদী কৰ্মী, আশা ৱৰ্কাৰেও অংগনবাদী আমাৰ অৰুণোদয় নাপাব। তেওঁলোকৰ কাৰণে আমি বেলেগকৈ চিন্তা চৰ্চা কৰি আছো, কিন্তু অৰুণোদয় আঁচনিত চৰকাৰৰ পৰা উপাৰ্জন কৰা ব্যক্তিয়ে লাগিলে 1,00,000 উপাৰ্জন কৰক, লাগিলে 1,00,000 টকা উপাৰ্জন কৰক, তেওঁলোকে অৰুণোদয় নাপাব। এইটো হ'ল অৰুণোদয় নিয়ম। ঠিকাদাৰে অৰুণোদয় নাপাব, আৰু অৰুণোদয় আমাৰ যাৰ ঘৰত 4-চকীয়া বাহন আছে,
15 বিঘাত কই বেছি মাটি আছে এই ধৰণৰ কেইবাটাও নিয়ম কৰা আছে জুনে অরুণোদয় আসনি না পাব অর্থাৎ আমাৰ লক্ষ্য হল যাতে গাঁৱৰ আৰু চহৰৰ আটাইতকৈ দুখীয়া দৰিদ্ৰ মানুহখিনিহে পৰিয়ালখিনিহে অরুণোদয় আসনি পাব পাৰে শ্রদ্ধাৰ উপস্থিত ভদ্রমণ্ডলী এই অরুণোদয় আসনিখন রূপায়ণৰ বাবে আমি নির্দিষ্ট দিনও আমি ঠিক কৰি দিছো আমি ভাবো যে অরুণোদয় পুরোনা বেনিফিসিয়ারি আর নতুন বেনিফিসিয়ারি এই গোটেইখিনিক অরুণোদয় তিনিত সমাহিত কৰি লবলৈ আমি আজিৰ পৰা ব্যবস্থা আৰম্ভ কৰিম 19 সেপ্টেম্বৰ 2024 পৰা আৰু আমাৰ লক্ষ্য যে আমি জানুৱাৰী মাহলৈ এই গোটেই ছিলেকশ্যন ফৰ্ম ফিল আপ এফিডেভিট এই গোটেই কামখিনি আমি সমাপন কৰিব পাৰিম এতিয়া কোনোবাই প্ৰশ্ন কৰিব যে জানুৱাৰীত অরুণোদয় তিনি আহিব তেতিয়ালৈকে বৰ্তমানৰ হিতাধিকাৰীসকলে অরুণোদয় পাই থাকিবনে নাই যেতিয়ালৈকে নতুন অরুণোদয় তালিকা নাহে তেতিয়ালৈকে পুৰণা হিতাধিকাৰীসকলে অরুণোদয় পাই থাকিব তাত কোনো চিন্তা নাই কিন্তু পুৰণা হিতাধিকাৰীসকলেও নতুন অরুণোদয় পাবলৈ নতুনকৈ আবেদন পত্ৰ কৰিব লাগিব কাৰণ অরুণোদয় তিনি কমপ্লিটলি নতুন হব প্ৰত্যেক সমষ্টিত আগতে 20,000 পৰিয়ালে অরুণোদয় পাই আছিল এতিয়া আৰু 10,000 পৰিয়ালে পাব ৰাজ্যখনত 12,60,000 নতুন অরুণোদয় হিতাধিকাৰী জড়িত হব এতিয়া শেষত মই কব খুজিছো যে এই অরুণোদয় আসনিখন রূপায়ণ কৰোতে ৰাজ্য চৰকাৰে কিমান টকা খৰচ কৰিব লাগে মই আগতে কৈছো যে এইবাৰৰ অরুণোদয় আসনিখনে 37,37,37,40,000 হিতাধিকাৰীক সামৰি লব অর্থাৎ এই আসনিখনৰ বাবে আমাক প্রত্যেক মাহত 467 কোটি টকা লাগিব আৰু প্ৰত্যেক বছৰত 5,604 টকা আমাক লাগিব 5,604 কোটি টকা প্ৰত্যেক মাহত 467 কোটি টকা আৰু প্ৰত্যেক বছৰত 5,600 কোটি টকা আমাৰ স্বাধীন অসমত এনেকুৱা ডাঙৰ আঁচনি 5,500 কোটি টকীয়া আঁচনি কেতিয়াও কোনো চৰকাৰে ৰূপায়ণ কৰিব পৰা নাছিল আজি আমাৰ অরুণোদয় আঁচনিখনৰ পৰা মানুহে শিকি মধ্যপ্ৰদেশত লাডলি বেহেনা স্কিম আৰম্ভ কৰিছে ছত্তীশগড়ত মহতাৰী বন্দন স্কিম আৰম্ভ কৰিছে কৰ্ণাটকত গৃহজ্যোতি স্কিম আৰম্ভ কৰিছে নাম বেলেগ বেলেগ লৈছে কিন্তু ভাৰতৰ এতিয়া মহাৰাষ্ট্ৰত এইবাৰ এই আঁচনিখন ৰূপায়ণ হৈছে ভাৰতৰ বিভিন্ন ৰাজ্যত এই অৰুণোদয় আঁচনিখন আজি ৰূপায়িত হৈছে ঠিক তেনেকে আজি আমাৰ যদি আমি অলপমান চিন্তা কৰোঁ তেতিয়াহ'লে ৰেচন কাৰ্ডৰ কাৰণে আমি যদি চাওঁ যে আজি আমাৰ ৰেচন কাৰ্ডত প্ৰতি কেজিত আমাৰ কিমান দাম আমি যদি মই দামলৈকে নগৈ মই যদি ধৰি লওঁ যে 30 টকা প্ৰতি কেজি চাউলৰ দাম তেতিয়াহ'লে 30 টকাকৈ আজি আমি 19,60,000 ফেমিলিত আমি 19,60,000 লোকক আমি ৰেচন কাৰ্ড দিম ৰেচন কাৰ্ড দিয়া মানে তেওঁলোকে 5 কেজিকৈ চাউল বিনা পইচাত তেওঁলোকে প্ৰত্যেক মাহত পাব 5 কেজিক যদি 30 টকাকৈ 150 টকা ধৰি লওঁ আৰু 19,60,000 পৰিয়ালক যদি আমি নতুনকৈ ৰেচন কাৰ্ড দিছোঁ তেতিয়াহ'লে এই টকা 441 কোটি টকা প্ৰতি মাহত হ'ব আপোনালোকে খালি এটা নাই 44 কোটি টকা প্ৰতি মাহত যাবগৈ
আৰু যদি 2 কোটি 85 60 লাখ লোকক ধৰি ল কিমান টকা হ'ব পাৰে 150 টকা কৈ প্ৰতি মাহত পূৰণ কৰিলে আপোনালোকে নিজে চিন্তা কৰি চাব পাৰে দুখীয়া দৰিদ্ৰ মানুহক আজি আমি তিনিটা সহায় ডাইৰেক্টলি কৰিছো যি আগত কেতিয়াও সম্ভৱ হোৱা নাছিল অৰুণোদয় 1260 টকা চাউলৰ বাবদ প্ৰায় 200 টকা আৰু চিকিৎসাৰ কাৰণে আয়ুষ্মান ভাৰত আয়ুষ্মান অসম কাৰ্ডৰ জৰিয়তে বছৰি 5 লাখ টকা আগতে দুখীয়া মানুহক এই ধৰণে ডাইৰেক্টলি সহায় কৰাৰ চৰকাৰৰ হাতত কোনো আঁচনি নাছিল মই বৃদ্ধ পেঞ্চন বিধৱা পেঞ্চনৰ কথা নকওঁৱেই তিনিটা ডাঙৰ আঁচনি ৰেচন কাৰ্ড আয়ুষ্মান ভাৰতৰ কাৰ্ড কাৰণ ৰেচন কাৰ্ডখন দেখুৱালে আয়ুষ্মান ভাৰতো আমি চিকিৎসা কৰিব পাৰোঁ 5 লাখ টকাৰ বছৰি ৰেচন কাৰ্ডত 5 কেজি চাউল আৰু 1260 টকা 1250 টকাৰ অৰুণোদয় তিনিটা প্ৰত্যেক মাহত আমাৰ চৰকাৰে দুখীয়া দৰিদ্ৰ মানুহক ডাইৰেক্টলি আজি সেৱা কৰিব পাৰিছে বেমাৰ হলে এতিয়া মাটি বিক্ৰী কৰিব নালাগে মধ্যভোগীৰ পৰা টকা সুদত ল'ব নালাগে 5 লাখ টকালৈ আমাৰ মেডিকেল কলেজতে হওক ডিষ্ট্ৰিক্ট হস্পিটেলতে হওক আমি চিকিৎসা কৰিব পাৰোঁ চাউল মুঠিৰ বাবে ৰেচন কাৰ্ডখনৰ আমি সহায় ল'ব পাৰোঁ আৰু 1250 টকা অৰুণোদয়ৰে বিদ্যুতৰ মাচুল দালি চাউল আৰু সৰু সুৰা চিকিৎসাৰ খৰচৰ ব্যয় আমি বহন কৰিব পাৰোঁ আৰু চৰকাৰে এই কামবোৰ কৰি থকাৰ কাৰণে আজি আমাৰ ৰাজ্যখনৰ 80 লাখ পৰিয়াল দৰিদ্ৰতাৰ সীমাৰেখাৰ পৰা বাহিৰলৈ আহিব পাৰিছে মই পুনৰ এবাৰ অসম চৰকাৰৰ বিত্ত বিভাগ মন্ত্ৰী অজন্ত নেওগ ডাঙৰীয়ানী আৰু অসম চৰকাৰৰ খাদ্য আৰু অসামৰিক যোগান বিভাগ মন্ত্ৰী ৰঞ্জিত দাস বিষয়াবৰ্গ আৰু এই অৰুণোদয় আঁচনি ৰূপায়ণৰ লগত জড়িত হৈ পৰা সকলো চৰকাৰী বিষয়া কৰ্মচাৰীক মই আজি এই দিনটোত অভিনন্দন জনাইছোঁ ছেপ্টেম্বৰৰ 19 তাৰিখে এই কাম হাতত লৈছোঁ নৱেম্বৰৰ ভিতৰত ৰেচন কাৰ্ড দি আমি শেষ কৰিব লাগিব আৰু জানুৱাৰী মাহৰ ভিতৰত আমি অৰুণোদয় হিতাধিকাৰীৰ নিৰ্বাচনৰ প্ৰক্ৰিয়া আৰু ফৰ্ম ফিল আপ এফিডেফিট পৰ্টেললৈ নাম অনা এই গোটেই প্ৰক্ৰিয়াবিলাক আমি সমাপন কৰিব লাগিব লোকসভা নিৰ্বাচনত অৰুণোদয়ক লৈ মই প্ৰতিশ্ৰুতি দিছিলোঁ 100 দিনৰ ভিতৰতে নিৰ্বাচন হৈ যোৱাৰ 100 দিনৰ ভিতৰতে এই প্ৰতিশ্ৰুতি আজি আমি পূৰণ কৰিবলৈ পাই সঁচাকৈয়ে গৌৰৱ অনুভৱ কৰিছোঁ শেষত মই এটা বিষয়কৈ সামৰণি মাৰিছোঁ যোৱা মাহত আমি এই ধৰণেই নতুন এটা আঁচনিৰ কাম হাতত লৈছিলোঁ সেইটো হ'ল নিযুত মইনা আঁচনি এতিয়া আমি আপোনালোকক জনাব খুজিছোঁ এই নিযুত মইনা আঁচনিৰে যিবিলাকে এইবাৰ কলেজত নাম লগাইছে তেওঁলোকক 1000 আৰু 1250 টকা মাহিলী আৰু ইউনিভাৰ্চিটিত নাম লগোৱা ছোৱালীসকলক আমি 2500 টকা আমি দিয়াৰ বাবে প্ৰতি মাহত সিদ্ধান্ত লৈছিলোঁ আমি আবেদন প্ৰায় ছেকেণ্ডাৰী পৰ্যায়ত আৰু গোটেইখিনি মিলি ডিগ্ৰী ইউনিভাৰ্চিটি মিলি আমি 160,000 ছোৱালীৰ নিযুত মইনা আঁচনিৰ বাবে আমি আবেদন পাইছিলোঁ আৰু 10 অক্টোবৰৰ আগতে নিযুত মইনা আঁচনিৰো আমি প্ৰথম ইনষ্টলমেণ্ট বিতৰণ কৰাৰ কাম আমি আৰম্ভ কৰিম তাৰ বাবেও আমাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে অৰ্থাৎ ইলেকশ্যনৰ এসপ্তাহৰ 100 দিনৰ ভিতৰতে আমাৰ অৰুণোদয় নিযুত মইনা আঁচনিৰ প্ৰতিশ্ৰুতি আমি পূৰণ কৰিলোঁ আৰু অহা বছৰ যি আমি আৰু 2025 চন 26 চন এই সময়ছোৱাৰ ভিতৰত
बाकी जितु प्रतिश्रुति आसे जीवन बीमा एक्सीडेंट बीमा एक क्षेत्र तो आमी काम हातत लम।